যদি প্রধানমন্ত্রী আবাস যোজনা গ্রামীণৰ অধীনত চৰকাৰী ঘৰৰ লিষ্টত 2018-19 বৰ্ষত আপোনাৰ নামটো প্ৰকাশ পাইছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' বুলিছে। কিয়নো মই যোৱা দুদিন আগত এটা ভিডিঅ' আপলোড কৰিছিলোঁ, যি ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাইছিলোঁ যে আমাৰ অসমৰ যিমানখন জিলা আছে সেই জিলাৰ আণ্ডাৰত যিমানখনখন ব্লক আছে সেই ব্লকৰ আণ্ডাৰত কোনখনকৈ গড় চেংচন আছে তাৰ বিষয়ে কৈছিলে। আৰু সেই ভিডিঅ'ত জনাইছিলোঁ যে আপোনালোকক যদি আপোনাৰ ব্লকৰ নামটো থাকি যায় তেন্তে কমেণ্টত জনাব যে আপোনাৰ ব্লকত কিমানখন চেংচন আছে, মই চাই আপোনালোকক কমেণ্টৰ জৰিয়তে আপোনালোকক জনাই দিম। সেইবাবে মই আজিৰ এই ভিডিঅ'টো বনাইছোঁ যে আপোনালোকক কমেণ্টৰ মাধ্যমে জনোৱাতকৈ মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমে জনাই দিম যে আপোনালোকৰ ব্লকত কিমানখন চেংচন আছে। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰুতে ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোতে লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাব। কিন্তু মই যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোকে আপোনালোকে সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া আমি প্ৰথমে চাম যে বৰপেটা জিলাৰ আণ্ডাৰত কিমানখনকৈ ঘৰ চেংচন হৈছে। প্ৰথমে বৰপেটা জিলাত মুঠ ঘৰ চেংচন হৈছে 3720টা, তাৰে ভিতৰত চকচাকা ব্লকত হৈছে 64টা, চেঙা ব্লকত হৈছে 422টা, গোবৰ্ধনা ব্লকত হৈছে 189টা, সৰুহেত্ৰী ব্লকত হৈছে 492টা, গোমাফুলবাৰী ব্লকত হৈছে 264টা। তাৰপিছত লখিমপুৰ জিলাত মুঠ চেংচন হৈছে 9845টা, তাৰে ভিতৰত হিপুৰীয়া ব্লকত হৈছে 378টা, ঢকুৱাখানা ব্লকত হৈছে 2176টা, কৰুণাবাৰী ব্লকত হৈছে 586টা, লখিমপুৰ ব্লকত হৈছে 802টা, নাৰায়ণপুৰ ব্লকত হৈছে 683টা, গিলামৰা ব্লকত হৈছে 1265টা। তাৰপিছত তিনিচুকীয়া জিলাত মুঠ চেংচন হৈছে 2843টা, তাৰে ভিতৰত গোহাঁইজান ব্লকত হৈছে 146টা, হাপাজান ব্লকত হৈছে 271টা, দিয়া ব্লকত হৈছে 1156টা। তাৰপিছত নলবাৰী জিলাত মুঠ চেংচন হৈছে 1884টা, তাৰে ভিতৰত বৰিগুক বনবাগ ব্লকত হৈছে 236টা, মধুপুৰ ব্লকত হৈছে 142টা, পশ্চিম নলবাৰী ব্লকত হৈছে 584টা, টিহু ব্লকত হৈছে 150টা। তাৰপিছত কামৰূপ জিলাত মুঠ চেংচন হৈছে 5756টা, তাৰে ভিতৰত বিহুদিয়া ব্লকত হৈছে 394টা, বকু ব্লকত হৈছে 388টা, চামৰীয়া ব্লকত হৈছে 1005টা, হাজো ব্লকত হৈছে 979টা, ৰঙীয়া ব্লকত হৈছে 444টা, ছয়গাঁও ব্লকত হৈছে 270টা, গমাৰী ব্লকত হৈছে 128টা। তাৰপিছত বাক্সা জিলাত মুঠ চেংচন হৈছে 4990টা, তাৰে ভিতৰত বৰমা ব্লকত হৈছে 394টা, বাক্সা ব্লকত হৈছে 1508টা, দমদমা ব্লকত হৈছে 392টা। তাৰপিছত শোণিতপুৰ জিলাত মুঠ চেংচন হৈছে 3692টা, তাৰে ভিতৰত বিয়াগুৰি ব্লকত হৈছে 120টা, বৰচৰা ব্লকত হৈছে 129টা, নাদুৱা ব্লকত হৈছে 389টা। তাৰপিছত বঙাইগাঁও জিলাত মুঠ চেংচন হৈছে 9022টা, তাৰে ভিতৰত বৈতামাৰী ব্লকত হৈছে 141টা, টাংতল ব্লকত হৈছে 52টা, মানিকপুৰ ব্লকত হৈছে 359টা। এতিয়া মোৰ যিসকল ভিউৱাৰ্ছে সুধি আছিলে তেওঁলোকৰ ব্লকত কিমানখনকৈ চেংচন হৈছে, আপোনালোকে এই ভিডিঅ'টো চালে আপোনালোকৰ ব্লকত কিমানখন চেংচন হৈছে সবিশেষ জানিব পাৰিব। আৰু কোনো যদি ব্লক থাকি যায় তেন্তে আপোনালোকে কমেণ্টত জনাব, মই আপোনালোকক কমেণ্টৰ জৰিয়তে বা এইদৰে ভিডিঅ'ৰ মাধ্যমে আপোনালোকক জনাই দিব আপোনাৰ ব্লকত কিমানখন চেংচন হৈছে।